বজাৰ কৰিলোঁ অলপমান, গতিকে আপোনাৰ লগতো শ্বেয়াৰ কৰিব বিচাৰিছোঁ। এইখন চাইছোঁ, এনেকুৱা এখনো চাইছোঁ, গতিকে এইবোৰ লাগে, ঘৰত বহুত লাগে, গতিকে তাই এইখন লৈছোঁ আৰু এই কেৰাহী এখনো ল'লোঁ। দাম কিমান জানো তাতে গম পোৱা যাব আৰু। এয়া আৰু এনেকুৱা এখনো বৰ দৰকাৰ তেল মাৰিবলৈ, সেইখনো ল'লোঁ। তাৰপিছত এইখন আলু পিটিকা, মোৰ এখন ভাগি থাকিলে আছিলে এখন, তাৰপৰা এনেকুৱা এখনো দৰকাৰ, এইবোৰ যে নাল নাইকিয়া হেতাবোৰ, অন্যান্য নাল নাইকিয়া টেৱাবিলাক। তাৰপৰা আৰু এইফালে আহিছোঁ বহুত, এখন বিগ বজাৰ, বিগ বজাৰৰ ভিতৰত মই সোমাইছোঁ, চাইছোঁ ধেৰ কিবাকিবি অফাৰো দিছে। এয়া এইফালে এনেকুৱা এনেকুৱা ডাঙৰ চাইছিলোঁ, পিছে এনেকুৱা এনেকুৱা আছে মোৰ, ইয়াতকৈ সৰু আছে, ইমানখনো আছে, গতিকে ইয়াতকৈ ডাঙৰ নাই, গতিকে এইখন থলোঁ, নালাগে। এইটো আপেল কটা, এনেকুৱা এখন ভাগি যায় দেখোন, মোৰ আছে অ' বা দুবাৰো কিনিলোঁ ভাগি থাকে, চশমাযোৰ পিন্ধি লৈছোঁ, দামবোৰ নেদেখি নহয়। তাৰপৰা এই পিস্তা, আলমল, কাজু, এই এনেকুৱা অলমান চাইছোঁ, দুটা লৈ লৈছোঁ, সৰু সৰু পেকেট, বৰ দাম এইবিলাক, গতিকে সৰু পেকেট দুটাকে লৈছোঁ আৰু। তাৰপৰা এইফালে আৰু এইখিনি ঘৰ পালোঁহি আৰু, আনি কিনিলোঁ আৰু ঘৰত, এইবোৰ বিছনাৰ ওপৰতে মেলা মেলিলে। এইটো অকণমানি কুকাৰ কিনিলোঁ, তাত দেখুৱাবলৈ নহ'লে আৰু, এইটো অকণমানি কুকাৰ কি ধুনীয়া লাগে, বৰ মৰম লাগে দেখোন। কুকাৰ ভালেকেইটা আছে, তথাপিতো মই এইটো অকণমানি দেখি মৰম লাগিল কাৰণে কিনিলোঁ, কেতিয়াবা কামত আহিব নহয় সৰু কুকাৰ। তাৰপৰা এইখন টেৱা, এনেকুৱা টেৱাখন বৰ দৰকাৰ, পৰা ভিতৰৰ ঘুটুম থকা। তাৰপৰা এইবিলাক, এইখিনি এতিয়া সামৰোঁ। এইবিলাক এনেও বজাৰলৈ গ'লে আপোনাৰ বস্তু ইটো কিনো সিটো কিনো লাগিয়ে থাকে, ইটো যেন কিনো সিটো যেন কিনো, চববোৰ মৰম লাগে। বিগ বজাৰখন সোমালে, মলবিলাকত সোমালে ঢেৰ বস্তু তাতে। এই কেৰাহীখন ডাঙৰ আনিলোঁ মই এবাৰ, এই ডাঠ কেৰাহী, বেটো কেতিয়াও দেৰি নাযায়। এইবিলাকত এই বিহুৱাই আছে নহয় নাৰিকল ভাজিবলৈ, খুব ভাল, এনেকুৱা এখন বৰ দৰকাৰ, এনেকৈ দাম। মোৰ এই নাল নথকা কেৰাহী দুখনমান আছে, কেতিয়াবা বৰ দৰকাৰী হৈছে, সেইকাৰণে কিনি আনিলোঁ। গতিকে এইবোৰ থলোঁ, এতিয়া পাকঘৰলৈ যাওঁ। পাকঘৰত মোৰ কচু ধুই পখালি মই শুকুৱাই বাতৰি কাগজত মেলি থৈ গৈছোঁ, ধুনীয়াকৈ শুকাই আছে। এয়া এইখিনি কচু, মই কচু বনাম এতিয়া। কচু আপোনালোকে খাইছে নে? এইকেইদিন কচু খাবলৈ বৰ ধুনীয়া হৈছে, মই একদম ধুই পখালি বাতৰি কাগজৰ ওপৰতে মেলি থৈ গৈছিলোঁ, পানীখিনি টোপ খাই আছে কচু। এনেকৈ এতিয়া নখোজবাই কচু, এতিয়া বুঢ়াদালো খাব পাৰি, বুঢ়াদালো খালেও একো নহয়। এনেকৈ কাটি কুটি তাৰপৰা কেৰাহীখন পাতিলোঁ, পুৰণাখনতে বনাই আছে, নতুন পাতো ধুবই লাগিব। অকণমান তেল দিলোঁ, তেলখিনি আপোনালোকে দিব মিঠাতেল, তেলখিনি চাৰিওফালে হেৰি কৰি ল'লোঁ। তাৰপৰা তেজপাত দিলোঁ, নহৰু দুফুটামান মই সৰুকৈ কাটি ল'লোঁ, নহৰু তেলতেই দিলে বৰ ভাল লাগে, এনেকৈ গোটা গোটাকৈ থেতেলিয়াই দিলেও হয়, কিন্তু এনেকৈ কাটিও দিলোঁ। তাৰপৰা জলকীয়া দুটা দিলোঁ, জলকীয়া, তাৰপৰা অকণমান পাঁচফোৰণ দিলোঁ, আটাইখিনি দি ধুনীয়াকৈ গোন্ধ ধৰালৈকে ভাজি ল'লোঁ। নহৰু গোন্ধাব, পাঁচফোৰণ গোন্ধাব, জলকীয়া গোন্ধাব, তেজপাত, কেনেকুৱা ধুনীয়া গোন্ধ হয়। প্ৰায় ডেৰ মিনিটমান ভজাৰ পাছত মই সেয়া পিঁয়াজ এটা আৰু জলকীয়া তিনিটামান দি দিলোঁ। আটাইখিনি দি অকণমান সময় ভাজিম। অলপমান সময় ভজাৰ পাছত ভালকৈ গোন্ধ ধোৱা আৰু ৰঙচুৱা হোৱাৰ পৰা কচুখিনি গোটাই গোটাই দিলেও হয়, নাকাটিলেও, কিন্তু পূৰা ডালে ডালে দি দিব পাৰি, ধুনীয়াকৈ সিজি যায়, কিন্তু লৰাবলৈ বৰ দিগদাৰ পাওঁ মই। কচুখিনি বাকি পেলাই তাৰ ওপৰতে মই হেৰি নিমখ দিলোঁ, হালধিও দিলোঁ, এতিয়া হালধি আৰু নহৰু আদা, আদা নহৰু থেতেলিয়াই ভালদৰে সৰহকৈ নহৰু মই দি দিলোঁ, নহৰু সৰহকৈ আছে ইয়াত, আদা অকণমানহে আছে, নহৰু সৰহকৈ গুচালোঁ, প্ৰায় দুটাই গুচালোঁ, ডাঙৰ দুটাই গুচাই ভালকৈ থেতেলিয়াই দিলোঁ খন্নাটোত, খন্নাটোত কোনে ওপৰতে ছটিয়াই। এতিয়া লৰাবলৈ দিগদাৰ, গতিকে অকণমান ঢাকন মাৰি জুইকুৰা কমাই থৈ দিলোঁ। এতিয়া অকণমান
প্ৰায় 4 মিনিটমান থলোঁ। থোৱাৰ পিছত এতিয়া লৰাই দিলোঁ, মিক্স কৰি দিম, ভালদৰে মিক্স কৰি দিম। কচু এইদৰে খাই নাই বা আপোনালোকে? বহুতে দাইলত দি খায়, মাছত দিও খায়, মাংসত দিও খায়, চব দি খায়, কণীও দিও খায়, ভাল লাগে। মই চব খাইছোঁ। এতিয়া মই এইখিনিতে পনীৰ দি খাম। আজি নিদিলেও হয়, এইদৰে খালেও হয়। মই গতিকে পনীৰকে দিম। আহোঁতে পনীৰো লৈ আহিছিলোঁ, সেই পনীৰ কাটিছোঁ এতিয়া। শুকান ৰুটি বনাম এতিয়া। শুকান ৰুটি আৰু কচু পনীৰ দি খাম। খাবলৈ কেনেকুৱা মজা লাগে আপোনালোকে এইদৰে বনাই খাব জানিব। থক থক এইটো হেৰি পানী ইয়াত অকণো নিদিওঁ, মই শুকানৰ নিচিনাকৈ ভাজিম। এইদৰে ভাজিলেও খুব ভাল লাগে। ভালদৰে সিজাই দিলোঁ আৰু অকণমান সিজিবলৈ দিম। ভালকৈ সিজাই নাই, মই ইয়াতে মছলা অলপমানো দিম। অলপমান মছলা মানে আপোনালোকে কি কি মছলা দিয়ে? কচুটো বহুত মছলা দিয়ে। মই অকণমান জালুক দি ল'লোঁ, ধনিয়া পাউডাৰ দিছোঁ। ধনিয়া পাউডাৰ আৰু জালুকেই দিম, বেলেগ মছলা মই নিদিওঁ। গৰম মছলা দিব পাৰে আপোনালোকে, ইয়াত গৰম মছলা ভাল লাগে দিয়ে। মই কিন্তু নিদিওঁ, আৰু জালুক দিলোঁ আৰু ধনিয়া পাউডাৰ দিলোঁ। ভালদৰে সিজিবলৈ দিম। সিজিছে, সম্পূৰ্ণ ধুনীয়াকৈ সিজি গৈছে। তাৰপৰা পনীৰখিনি বাকি দিম এতিয়া ইয়াত। পনীৰ বেছিহে হ'ল কচুত কৰি, কচু নাইকিয়াই হ'লগৈ। ইমানখিনি কচু দিলোঁ দেখিছেনে, নাইকিয়া হৈ যায়। গতিকে এতিয়া মই আধাখিনিতে ইয়াতে দি লওঁ, তাৰপিছত আৰু বাকীখিনিও দিম, অলপমান লৰাই মেলি দি ল'ম। লৰাবলৈ দিগদাৰ হৈ যায় মিক্স কৰিবলৈ, দিয়ে দিলোঁ, দিম আৰু গোটেইখিনি। এতিয়া বাকী কেইটুকুৰাও দি দিম। এইখিনি হৈয়ে গৈছে আৰু, ইয়াত পানী নিদিয়াকৈ হৈ গ'লগৈ। এনেকুৱা ভাজি পানীয়ে দিলে জুলীয়া কৰে যদি কৰিব পাৰে, কিন্তু মই বেছি জুলীয়া হ'লে ভাল নাপাওঁ। তো বেলেগ ধৰণে বনাব লাগিব। মাছ পাম, মাছ দিলে জুলীয়া কৰিলে ভাল লাগে। পনীৰ লগত সিমান এটা জুলীয়া নকৰোঁ আৰু। গ্ৰেভি বনালেও ভাল লাগে, মই এইটো এনেকৈয়ে বনাইছোঁ। এনেকৈ এটা নিয়ম আৰু, জলকীয়া গুড়ি অকণ দিলোঁ, জলকীয়াকেইটা কেঁচা জলকীয়াকেইটা দিলোঁ যদিও জ্বলা নাই সিমান জলকীয়াকেইটা, সেইকাৰণে অকণমান এই শুকান জলকীয়া গুড়ি দি দিলোঁ। বেছি নাই দিয়া, বৰ জ্বলা হ'লেও ভাল নালাগে নহয়। ভালদৰে মিক্স কৰি এতিয়া হৈয়ে গৈছে এইখিনি। এতিয়া মই এইখিনি ইয়াতে ধনিয়া অকণমান দি আছে দিব। আমাৰ ধনিয়া দিলে ইয়াত বেয়া পায়, সেইকাৰণে মই ধনিয়া নিদিওঁ। দিব দিব পাৰে, ইয়াত ধনিয়া দিলেও ভাল লাগে, খুব ভাল লাগে ধনিয়া দিলে খাই। গতিকে মই এইখিনি সামৰিলোঁ। গতিকে ভিডিঅ'টো যদি ভাল লাগিছে, লাইক শ্বেয়াৰ কমেণ্ট কৰিব আকৌ ছাবস্ক্ৰাইবো কৰিবচোন। ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি থ'ব, ওচৰতে থকা সেই বেল আইকনটো, তেহে মই এতিয়া ভিডিঅ'বিলাক আগে চাবলৈ পাব, নহয় জানো? গতিকে এতিয়া সামৰিলোঁ আৰু।